এয়া হৈছে ভাৰতবৰ্ষৰ সংবিধান, দ্য কনষ্টিটিউশ্যন অফ ইণ্ডিয়া। আপোনালোকে বহুতেই এই বিষয়ে জানে, ভাৰতৰ সংবিধানৰ বিষয়ে। সংবিধানত মৌলিক অধিকাৰ হিচাপে সন্নিৱিষ্ট কৰা হৈ আছে সমতাৰ অধিকাৰ, অৰ্থাৎ ভাৰতবৰ্ষৰ প্ৰত্যেকজন নাগৰিকেই আইনৰ দৃষ্টিত সমান, সকলোৱে সমানে সা সুবিধা পাব বুলি সমতাৰ অধিকাৰত কোৱা হৈছে, বহুতেই জানে। তো এই সমতাৰ অধিকাৰ যেন ক'ৰবাত বিঘ্নিত হৈছে, কোনোবাই যেন এই সমতাৰ অধিকাৰৰ পৰা বঞ্চিত হোৱা আমি অনুভৱ কৰিছোঁ। আমাৰ যিটো NPS আৰু OPS সম্পৰ্কে যি বিতৰ্ক চলি আছে সেই সম্পৰ্কে। দৰ্শক মণ্ডলী, আপোনালোকে নিশ্চয় জানে যে 2004 চনৰ পিছৰ পৰা 5 চনৰ পৰা যিসকলে চৰকাৰী চাকৰিত যোগদান কৰিছে তেওঁলোকে NPS অৰ্থাৎ নতুন এক পেঞ্চন নীতি জাৰি কৰা হৈছে। সেই নীতিৰ আধাৰত পেঞ্চন পাব লগা হৈছে, যিটো আমি দেখা পাইছোঁ শেহতীয়াভাৱে যে খুব ন্যূনতম, খুব কম অংক, খুব কম ধনহে পায় পেঞ্চন হিচাপে, যিটো নেকি পৰিয়াল চলাবলৈ খুবেই অসুবিধা হ'ব, অসম্ভৱ যেন অনুভৱ হয়। সেইখিনি টকাৰে এজনৰ পৰিয়াল নিশ্চয় নচলে, বাৰ্ধক্যজনিত অৱস্থাত তেওঁ বেলেগ অন্য ইনকামো কৰিব নোৱাৰিব। তে ইমান কম পেঞ্চনেৰে মানুহৰ জীৱন নিশ্চিতভাৱে নচলিব। তো এজন মানুহে 60 বছৰ বয়সলৈকে চাকৰিত যোগদান কৰাৰ পৰা 60 বছৰ বয়সলৈকে তেওঁ চৰকাৰী চাকৰি কৰিব, হুৱেৰে চাকৰি কৰা অৱসৰকালীন সময়ত তেওঁ সাধাৰণ একদম খুব ন্যূনতম, খুব কম টকাহে পেঞ্চন হিচাপে পাব। আকৌ অন্যহাতে মই ক'ব বিচাৰিছোঁ অসম বিধানসভা, আমি বেলেগত যাব বিচৰা নাই, অসম বিধানসভাৰ MLA সকলে চাওক, অসম বিধানসভাত এটি আইন প্ৰণয়ন কৰিছে তেওঁলোকে 2018 চনত। 2005 চনৰ পৰা যিটো নতুন পেঞ্চন নীতি প্ৰচলিত হৈ আছে তাৰ বিপৰীতক্ৰমে 2018 চনত তেওঁলোকে এটা অসম বিধানসভাত এটি আইন প্ৰণয়ন কৰিছে, দ্য আছাম লেজিছলেটিভ এছেম্বলি মেম্বাৰ্ছ চেলাৰিজ এলাৱেঞ্চেছ এমিনিটিজ এণ্ড পেঞ্চন এক্ট। এই আইনৰ ছেকশ্যন 7টো গুৰুত্বপূৰ্ণ, মন কৰিব হা। ছেকশ্যন 7ত পেঞ্চন আৰু ফেমিলি পেঞ্চনৰ কথা উল্লেখ কৰা হৈছে, মই পঢ়ি দিছোঁ, আপোনালোকে শুনিব। 1 নম্বৰ ছেকশ্যন হা, ছাবছেকশ্যন 1ত কোৱা হৈছে, ছেকশ্যন 7ৰ ছাবছেকশ্যন 1, every ex-member of Assam Legislative Assembly who has served for a full term or less than a full term or more than one term shall be paid a pension equivalent to the 50% of last salary drawn by him from the date succeeding the date on which he ceased to be a member. অৰ্থাৎ কোৱা হৈছে যে এগৰাকী বিধায়কে যদি 5 বছৰ তেওঁ পদত থাকে বিধায়ক হিচাপে, নাইবা তাতোকৈ কম দিন, নাইবা তাতোকৈ বেছি দিন, অৰ্থাৎ 5 বছৰৰ কম দিন থাকিলেও, 5 বছৰৰ বেছি দিন থাকিলেও যদি MLA হিচাপে কাৰ্যনিৰ্বাহ কৰিছে, তেন্তে তেওঁ MLA হিচাপে থকা সময়ত যিখিনি দৰমহা পাইছিল তাৰে আধা, অৰ্থাৎ 50% দৰমহা হিচাপে পেঞ্চন পাব, 50% পেঞ্চন পাব MLAশ্বিপ যোৱাৰ পিছত। চাওক, এজন ব্যক্তিয়ে 60 বছৰলৈকে জীৱনৰ বৃদ্ধ বয়সলৈকে চৰকাৰী চাকৰি কৰি তেওঁ পেঞ্চন পাইছে সামান্য ন্যূনতম এটা টকা, নতুন পেঞ্চন নীতিৰ আধাৰত। হুৱেৰেজ আমাৰ MLA সকলে, বিধায়কসকলে এই একে সময়তে তেওঁলোকে পুৰণি পেঞ্চন নীতিৰ নিচিনাকৈ তেওঁলোকে আধা, দৰমহাৰ আধা তেওঁলোকে পেঞ্চন পাই আছে। এই আইনৰ জৰিয়তে তেওঁলোকে নিজাকে আইন প্ৰণয়ন কৰি লৈছে। এইটো অন্যায় নহয়নে? এইটো ভাৰতবৰ্ষৰ সংবিধানত যি সমতাৰ নীতিৰ কথা কোৱা হৈছে, সমতাৰ অধিকাৰৰ কথা কোৱা হৈছে, সেই সমতাৰ অধিকাৰ তেওঁলোকে কিছু সংখ্যক ব্যক্তিক, চৰকাৰী কৰ্মচাৰীসকলক সমতাৰ অধিকাৰৰ পৰা বঞ্চিত কৰা নাইনে? আচ্ছা, তাৰ লগতে মই ক'ব বিচাৰিছোঁ সেই একেখন আইনৰে, যিখন আইন অসম বিধানসভাত প্ৰণয়ন কৰিছে, সেই একেখন আইনৰে ইয়াত কোৱা হৈছে ছাবছেকশ্যন 2, Section 7, Subsection 2, every ex-MLA who has served for more than 5 years shall be paid an additional pension amounting to ₹1,000 for every 1 year exceeding the first 5 years as a member. অৰ্থাৎ এজন MLA যদি 5 বছৰৰ পিছত আকৌ MLA হয়, যদি আকৌ MLA হৈ 1 বছৰ থাকে, 2 বছৰ থাকে, বা 5 বছৰ থাকে, বা 10 বছৰ থাকে, 5 বছৰৰ ওপৰত যিমান বছৰ থাকিব প্ৰত্যেক বছৰৰ বিনিময়ত তেওঁক 1000কৈ এডিশ্যনেল পেঞ্চন দিয়া হ'ব। চাওক, আমি যিসকল চৰকাৰী চাকৰি আছে, চৰকাৰী চাকৰিয়ালসকলে পেঞ্চনৰ কাৰণে হাবাথুৰি খাব লগা হৈছে, আধা দৰমহাৰ আধা অংশ পেঞ্চন পাবলৈ তেওঁলোকে পোৱা নাই। হুৱেৰেজ MLA সকলে নিজৰ সুবিধামতে আইন প্ৰণয়ন কৰি তেওঁলোকে এডিশ্যনেল পেঞ্চন লৈ আছে। এইটো সমতাৰ নীতিৰ পৰিপন্থী নহয়নে? তো সেইবাবে দেখা গৈছে যে শেহতীয়াভাৱে দেখা গৈছে আমাৰ চৰকাৰী কৰ্মচাৰীসকলে এক আন্দোলনৰ কাৰ্যসূচী ঘোষণা কৰিছে। আমি আশা কৰিছোঁ যে এই আন্দোলনৰ কাৰ্যসূচীটো সুস্থিৰভাৱে চলক, গণতান্ত্ৰিকভাৱে চলক, কোনো পধ্যেই যাতে এই আন্দোলনৰ কাৰ্যসূচীটো কোনো তৃতীয় পক্ষই যাতে বিপথে পৰিচালিত কৰিব নোৱাৰে তাৰ আশা ৰাখিছোঁ। আৰু চৰকাৰী
কৰ্তৃপক্ষক চৰকাৰক অনুৰোধ জনাইছোঁ যে আপোনালোকে হয় চৰকাৰী কৰ্মচাৰীসকলক পুৰণি পেঞ্চন নীতিৰ আধাৰত দৰমহাৰ আধা অংশ পেঞ্চন হিচাপে দিবলৈ ব্যৱস্থা কৰক, দাবী উত্থাপন কৰক, নাইবা আপোনালোকে MLA সকলে যিটো পেঞ্চন লৈ আছে পুৰণি পেঞ্চন নীতিৰ আধাৰত তেওঁলোকে ৰাইজৰ টকাৰে সেই পেঞ্চনটো পুৰণি পেঞ্চন নীতিৰ আধাৰত টকা দৰমহা নোলোৱাকৈ পেঞ্চন নোলোৱাকৈ তেওঁলোকে নতুন পেঞ্চন নীতিৰ আধাৰত NPSৰ আধাৰত তেওঁলোকে MLA সকলেও পেঞ্চন নিয়াৰ ব্যৱস্থা কৰক। এইখিনি দাবী উত্থাপন কৰি মোৰ ভিডিঅ' সামৰিছোঁ। ধন্যবাদ।